to my YouTube channel. So, আজি যাম হিলপগ্রাম হিলপগ্রামত মানে প্রোগ্রাম আছে লগৰজনে কলে হিলপগ্রামৰ ফালে প্রোগ্রাম এজন আছে প্রোগ্রাম আছে মোক কৈছে ভিডিও বনাব পাৰিবি সো মই ঘৰত এনে আছিলোঁ সো লগৰ দুটা মানক মই লগ ধৰিছোঁ আপোনালোকে ইতিমধ্যে মোৰ 4 নম্বৰ ভিডিও দেখা পাইছিল মানক তো মানক আছে তো মানকৰ তালৈকে নাযাওঁ মই মই বেলতলা লৈকে যাম সো বেলতলা লৈকে মানক আহি আছে বেলতলাত যাম তাৰপিছত মানক আৰু দুজন আহি আছে মোৰ লগৰে সো তিনজন আৰু মই চাৰিজন চাৰিজন আমি যাম শিল্পগ্ৰামত একদম ধুনীয়াকৈ আপোনালোক দেখুৱাম কি কি মানে প্ৰগ্ৰেম হ'ব কি কি নহয় আৰু চাই থাকোঁ আৰু ভিডিঅ'টোত একদম শেষলৈ চাই থাকিব নিশ্চয় কিবা এটা ভাল বস্তু দেখুৱাব পাৰিম আপোনালোকক এই ভিডিঅ'টোৰ দ্বাৰা তো ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণকৈ আশা কৰোঁ অইন ভিডিঅ'ৰ দৰে এই ভিডিঅ'টো যাতে মৰম দিয়ে ধন্যবাদ ভিডিঅ'টো চাই থাকক এনজয় কৰি থাকক একদম শেষলৈ তো ফাইনেলি বেগ চেগ লৈ ল'লোঁ বেগ পিঠিত মাস্ক ল'ম মাস্ক লৈ একদম যাই থাকোঁ আমি শিল্পগ্ৰাম আৰু ভিডিঅ'টো আপোনালোকে চাই থাকক শেষলৈ আপোনালোকক দেখাই দিছোঁ তো চাই থাকক আপোনালোকে বিয়েৰ বেগ পাৰ্টি আহিছে দেখা নাপাব মই দেখাই দিছো তাতে হৈ আছে একলে যাই আছো ৰাস্তা নেদেখুৱালো কিয় এই বেলতলা বজাৰত বহুত ভিৰ আছিল গাড়ী চাৰি একদম হাহাকাৰ চ' তাতে ভিডিঅ' বনোৱা নাই কাৰণে চ' তাতে যাই কিনে আপোনালোকক দেখুৱাইছো চাৰি আকৌ ভিডিঅ'টো সোমাই আহিলোঁ ভিতৰ ফালে এয়া চলক দেখুৱাইছোঁ অলপ চলক চাই দিয়ক ভিডিঅ'টো এনজয় কৰি দিয়ক সেইফালে ফটো উঠাত বিজি হৈ আছে মানুহতে এইফালে চ' মই অলপ এইফালে এনেকৈ আহি গ'লোঁ এইফালেও চেম সেনে একে জেগাই একে জেগা মানে এনেকুৱা টাইপে অলপ এনেকুৱা জেগাই বেলেগ একো নাই খাচ চেম আগৰ দৰে তাতে যেনেকুৱাকৈ আছিল চ' ইয়াতেও চেম সেনেকুৱাকৈ আছে বেলেগ একো বিশেষ নাই চ' আৰু ঘূৰিব বহুত বাকী আছে চ' ঘূৰাখিনি দেখাই একদম মজাকৈ চাই লওক ঘূৰাখিনি দেখুৱাইছোঁ সেইটোৰ দৰে Letting go, yeah, it isn't easy. Two hearts slowly breaking. Living the highs and lows, I'm keeping busy. Don't know if we were saving. Are we meant to be or are we second guessing? Would you stay with me if the world was ending?
পাগল টুক সাকসন কোন কুন্ডাল গছত কি করি আছে কত সাকনা কেইটা লগ লাগি আছে বা 1 2 3 4 5 6 7 8 ডাল ও মাই গুডনেস সাক কি মজা kan kan pas yo kalau lagi mana nak hial amari tu orang ekdom mast da gara da hial eh tak apna loge sikim sikim bil likha ase sikim or ki ba he ki jane mo zoom kore apna dekha di sikim or ki ba ki nishani black nishani amare pole tak sa selfie selfie me busy rahoge ka आउ थोड़ा ये कुबुए देखा कुबुए अपना ये ओ फोरसली खेला इखाना आसे देखोन उठूक अपनी दिबुजाक हन भागी सिंगे पोल लाग बोले शेष सतो ओ फोरसली रे बिला फोरसली बिला कसे आते Dormitory. Uthah, uthah. Horu soli ei. Agaldu Indian Army jungle bole aji. Uthi sas. Wo ma ekhane police he sar. Uthi bo sasta koribo bole. Sai lok apnar ka. Bos dekha singbu ni ki he? Singbu singbu. Gi gi khalla khalla apni. Pur probu baso ar. Probu uchu da. আপোনাক দেখাই দিছোঁ আৰু কাৰোবাৰ শ্ৰদ্ধাঞ্জলি মানে এই বস্তুটো পাতিছে চাগে সম্ভৱ চ' আপোনালোকক সেইখিনিও দেখাই দিছোঁ আপোনালোকে চাই থাকক আমি ইয়াতে আছোঁ বৰ্তমান আৰু এই ভিতৰত তাতে প্ৰগ্ৰেম হৈছে এই তাতে তাতে যাম আমি বৰ্তমান তালৈকে যাম ভিতৰত প্ৰগ্ৰেম চলি আছে আপোনালোক দেখুৱাম দোকান ঠিকছে দোকান দিছে কিন্তু বাপ্পা ঐ ভিডিও কৰি কৰি পাকলা হৈ যাব আপোনালোকে ও দেখা এইটো কি হে অৰিজিনেল না ডুপ্লিকেট বাইদ ভিডিও কৰিব পাৰিম নেকি বাইদ এইটো দেখা এইটো অৰিজিনেল নহয় অৰিজিনেল মেসেজ আমি কি করি মেয়ে দেখা কামনা দিয়ে কামারি Every time she would cry on my shoulder I was here on the line trying to save her He asked me to come back And why not quarter right Every time she would cry on my shoulder I was here on the line trying to save her Now you're telling me That it was not enough I told you about something I told you about Hey!
Oh,
দুইজন আইছে মন্টু কুমার মন্ত্রণ আমন্ত্রণ জানাইছো মাধুর মন্ত্রণ আছে বিমান আছে গতি অনুষ্ঠান চলি থাকিব একেকারে জনপ্রিয় শিল্পী মন্তুমণি শইকীয়াক এখনই ফুলাম গামোচাৰ সম্বৰ্ধনা জনাব বিচাৰিছো মন্তুমণিলৈ মাইক উপস্থিত সকলোকে সেৱা জনাইছো আচলতে ওই মেঘে ঘিতে ঘিতা ও মেঘে ঘিতে ঘিতা এতিয়াও বিহু শিল্পী সংস্থা আয়োজন কৰিছে এই ফাংচনটো প্ৰথম বাৰ্ষিক অধিৱেশন হয় চ' আহিলোঁ ইয়াতে বহুত ভাল লাগিল যদি ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰখিনি কৰি দিব আৰু চেনেলটো যদি নতুন কোনোবাই চাইছে ছাবস্ক্ৰাইব কৰি বেলেগ বজাই দিব।